এই মুহূর্তে এটা বিশেষ খবর। খনামুখৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ফ্লাইং স্কোয়াডে মটৰচাইকেল আৰোহীৰ পৰা জব্দ কৰিছে 6 লাখ টকা। পুনৰবাৰ জনাইছো, খনামুখত 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ফ্লাইং স্কোয়াডে মটৰচাইকেল আৰোহীৰ পৰা জব্দ কৰিছে 6 লাখ টকা। খনামুখত 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ফ্লাইং স্কোয়াডে মটৰচাইকেল আৰোহীৰ পৰা জব্দ কৰিছে 6 লাখ টকা। আমি 6 লাখ টকা সিজ হয়েছে। খনামুখ সেন্টারত। খনামুখ সেন্টার হয়, কিহৰ কাৰণে আহিছিল? এইটো একচুয়ালি আপোনাৰ হিতাচি প্ৰাইভেট ফ্ৰেঞ্চাইজো আছিলে, কিন্তু আমি ইণ্টাৰগ্ৰেশ্যন হেৰি কৰা সময়ত তেখেতসকলে মানে প্ৰডিউচ কৰিব নোৱাৰিলে ডকুমেণ্টছখিনি, তো সেইটো কেছত আমি ইহঁতক সিজ কৰিছোঁ। মুঠতে কিমান টকা হৈছে? 6 লাখ টকা। এজন আৰু আগতে এনেকৈ ধৰা পৰিছে নেকি? হয়, পৰহি ৰাতি আপোনাৰ খনামুখ চেণ্টাৰতে 5 লাখ তেনেকৈ ধৰা হৈছিল। 5 লাখ।